মোৰ নাম ভাস্কৰ শিখা শইকীয়া। সদ্যঘোষিত লোকসেৱা আয়োগৰ পৰীক্ষাত 17 নম্বৰ স্থান প্ৰাপ্তিৰে মই অসম পুলিচ সেৱাত যোগদান কৰিবলৈ সুবিধা পাইছোঁ আৰু মোৰ এই যাত্ৰা আৰম্ভ হৈছিলে গ্ৰেজুৱেশ্যন শেষ কৰাৰ। মই যোৱা 2022 বৰ্ষত গ্ৰেজুৱেশ্যন সমাপ্ত কৰিছোঁ আৰু বৰ্তমান মোৰ বয়স খুবেই কম, প্ৰায় 23 বছৰ বয়স। আৰু এই প্ৰক্ৰিয়াটোত খুব কম সময়ৰ ভিতৰতে এই উপলব্ধি প্ৰাপ্তি কৰিবৰ কাৰণে যিটো যাত্ৰা, আৰু সেই যাত্ৰাত কম্পিটিশ্যন কেয়াৰৰ যিটো টীম অংশগ্ৰহণ দা হওক আৰু এই কম্পিটিশ্যন কেয়াৰৰ যিটো ইণ্টাৰভিউ গাইডেঞ্চ প্ৰগ্ৰাম, সেই মোক যথেষ্ট সহায়ক কৰিছিলে। এই প্ৰক্ৰিয়াটোত ইণ্টাৰভিউ গাইডেঞ্চ প্ৰগ্ৰাম, স্পেচিয়েলি মোৰ ইণ্টাৰভিউৰ আগত মই তাতে গৈছিলোঁ আৰু তাৰ যিটো পেনেল আছিলে তেওঁলোকে মোক খুব ভালদৰে বুজাই দিছিলে কেনেধৰণৰ মোৰ ব্যৱহাৰ হ'ব লাগে, ড্ৰেছ পোছাক হ'ব লাগে, আৰু সেইমতেই আচল ইণ্টাৰভিউ দিনাৰ মোক খুবেই সহায় হৈছিলে। আৰু যদি বিশেষকৈ আমি অংশুমান দাৰ কথা ক'বলৈ যাওঁ, তেখেত খুবেই ফ্ৰেণ্ডলি হয়। তেখেতৰ পৰিয়ালবৰ্গ আৰু কম্পিটিশ্যন কেয়াৰৰ গোটেই পৰিয়াল খুবেই ফ্ৰেণ্ডলি, যথেষ্টখিনি ভাল লাগিলে। আৰু মোৰ বিষয়ে ক'বলৈ গ'লে, মই গ্ৰেজুৱেশ্যন কটন বিশ্ববিদ্যালয়ৰ পৰা কৰিছিলোঁ। কটন বিশ্ববিদ্যালয়ত পঢ়ি থকা সময়তে মই APSC পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। ধন্যবাদ।